নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অল্পনা আকৌ এবাৰ আপোনালোকৰ এক নতুন ৰেচিপি লৈ আহিছোঁ। আজি কল পচলা বনাম। যিহেতু বহাগ মাহত কল পচলা খায়, সেয়েহে ভাবিলোঁ আমিও আজি কল পচলা খাওঁ আৰু ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। এয়া মায়ে মিহি মিহিকৈ বটিৰে কল পচলাখিনি কাটি আছে। কল পচলাখিনি কটা হোৱাৰ পিছত আধা চামুচমান নিমখ দি আমি ভালকৈ মোহাৰি ল'লোঁ। মায়ে ভালকৈ মোহাৰিলে 5 মিনিটমান মোহাৰাৰ পিছত ধুনীয়া পচলাখিনি ধুনীয়া নৰম হৈছে আৰু পচলাখিনিৰ পৰা কলৰ পানীবোৰ ওলাইছে। কেইফুটামান নহৰু, এটা শুকান জলকীয়া, এটা ডাঙৰ চাই পিঁয়াজ আৰু এখিলা তেজপাত লৈছোঁ। এনেদৰে নহৰুখিনি পিচি লৈছোঁ আৰু ডাঙৰ পিঁয়াজটো মিহি মিহিকৈ কাটি লৈছোঁ। এয়া দেখিব পাৰিছে কল পচলাখিনি ধুনীয়া মিহি হৈছে। এয়া তেল গৰম হোৱাৰ পিছত আমি অকণমান তাত পাঁচফোৰণ দিছোঁ। এয়া শুকান জলকীয়াটো দিছোঁ, এখিলা তেজপাত দিছোঁ আৰু মিহি মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দিছোঁ। এতিয়া ভালকৈ লৰাই অলপ ৰঙচুৱা হোৱাৰ পিছত আমি পিচি লোৱা নহৰুখিনি দি দিম। এয়া নহৰুখিনি ভালকৈ ৰঙচুৱা হোৱাৰ পিছত আমি কল পচলাখিনি এতিয়া দি দিলোঁ। এয়া কল পচলাখিনি দি ভালকৈ লৰাই থাকিব লাগিব। এয়া আমি হালধি দিলোঁ, যিহেতু আমি পচলাখিনি মোহাৰি থকা টাইমত অলপ নিমখ দিছিলোঁ। পচলাখিনি অলপ টেষ্ট কৰি চালে হ'ল, যদি কম হয় নিমখ অলপ দি দিলে হ'ল। আৰু এয়া আমাৰ পচলা মোটামুটি ৰেডি হৈছেয়ে। এয়া চাওক কি ধুনীয়া হৈছে পচলাখিনি, খাবলৈ বৰ টেষ্টি। এবাৰ ট্ৰাই কৰি চাব আপোনালোকে ঘৰত। আশা কৰোঁ বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব।